ओ भाई ए मोर हॉर्न तो नबजा होइसे आरो ब्रेक तो लपटा दे दिसुन आर मोबाइल तो लप न्यू ढाल दी अच्छा छोटू गाड़ी तो साइड दिसुन मसा गाय उरो ভাইটি চাহ এটা বনাইছোন অঁ দে বনাই আছোঁ এইটো লগ দেখা কি চাহ বনাইছে এইটো চেনি নাইছোন ইয়াত চেনি দিছোঁতো দাদা চেনি নাই খাইছা তই নাখাওঁ মই চাওঁ বেলেগ চাহ বনাই দি দাদা আপুনি একেবাৰ পইচা দিব লাগিব কিন্তু কিয় দিম এইটো পইচা না চাহ চেনি হৈছে কি হৈছে কিয় দিম দাদা আপোনাক মই স্পেচিয়েল চাহ বনাই দিছোঁ চেনি হোৱা নাই বেলেগ চাহ বনাই দিছোঁ চাপ তই ইটোৰ পইচা নিদিওঁ মই দাদা নতুন চাহ বনাব নোৱাৰোঁ আপুনি এই কাপৰ পইচা দি বেলেগ দোকানত খাওকগে তোক কি হৰ পইচা লাগে এ 5 টকাহে এ ল 5 টকা দাদা স্পেচিয়েল চাহ 15 টকা কি স্পেচিয়েল চাহ 15 টকা এ চেনি হোৱা নাই যোন মই কিয় খাম যা তোৰ কাৰণে খাই ল'লো যা আজি 10 টকা পাইছিলো মজা হেৰি যা আধা লিটাৰ গাখীৰ পেকেট দিছোঁ গাখীৰ লাগে দাদা কিমান 32 টকা 32 টকা এইটো অঁ হেল্ল' 2 টকা ল বাকী কিনা মই বেলেগ দিনে লৈ যাব নাই নাই দাদা আজি লাগিব বেলেগ দিনা দি দিমে ভাই তুই কিয় টেনশ্যন লৈছ তই দেখ কালি 10 টকা আজি 30 টকা ভালে পইচা পাইছিল দে হলা কি করলি ব্রেক টাইট করা হল হল লুকা হল আর মোবাইল হবে টাইট করে দিছো কি মান হল 50 টাকা দিও 50 টাকা দিও আর কি বাটা মিনি তো কি ঠিক করলে 50 টাকা লাগে তো ব্রেক টাইট করে 50 টাকা লয় হলো দিও আর কি মিলাই দিও কারো কি বাটা কি করিব দাদা 2 টাকা তো কি মান লাগে তো দাদা আমার তো খরচ লাগবে লাগে না খরচ লাগবে লাগে কি মই তো পিছত দি দিম তো টেনশন লবা না লাগে পাই যাবি দে পিছত আজি ফটে এই চুপি তো বসালো ভালে হইছে যাও মোবাইল তো কোট পেলালু মই 27000 আছিল দেউতাই কম্পালে এবং মারি পেলাবো কোট পেলালু হেল্ল' ইউ মিষ্টাৰ জে বি ডক্টৰ জয়ন্ত বৰাৰ ল'ৰা এম আই ৰাইট য়েছ তই কোন মই কোনো নহয় মই ইয়াৰে এজন সাধাৰণ মানুহ যোনে আপোনাক সদায় চাই থাকে আপুনি কি কৰে কি নকৰে ডেইলি চাই থাকে আপুনি জানে আপুনি যে কি এটা ডাঙৰ কাম কৰি আছে ডাঙৰ কাম ভুল কাম কি কৰিলোঁ মই আৰু তই ক'ব লগা কোন হয় আৰু তই মোৰ দেউতাৰ নাম কেনেকৈ জানা হয় কোন তই কচোন আপুনি কোন পাৰিব বঢ়িয়া আপুনি এটা কথা নাজানে যে আপোনাৰ দেউতা ডক্টৰ জয়ন্ত বৰা ইমান এজন ভাল ডক্টৰ আৰু তেওঁ ল'ৰা হৈ পেলাই আপুনি কি কি কৰা নাই মই সদায় দেখি থাকোঁ আপুনি এই ভেজ হওক দোকানী হওক সদায় যে আপুনি 30 টকা 40 টকাকৈ যে মাৰি মাৰি খাই আছে নিজৰ পেটটো ভৰাই আছে আৰু বেলেগৰ পেটৰ কথা যে চিন্তা কৰা নাই বিচাৰিছে তেওঁলোকৰ কি হ'ব সিহঁতৰতো ফেমিলি আছে আপোনাৰে ফেমিলি নাই আৰু আপুনি নিজৰ দেউতাৰ পইচাত চলিছে নিজে চলা নাই আপুনি এজন ষ্টুডেণ্ট হয় আৰু মেইন কথা কি জানে আপুনি বিহেভিয়াৰ নাজানে আপুনি যদি মোক চিনিয়ৰ নাপায় তুমি বুলি কওঁ কিন্তু কি কৈছে তই আপোনাৰ বিহেভিয়াৰ চাওক ৱাহ মিষ্টাৰ জে বি ৱাহ ৱাহ যা তই মই মাথা গৰম কৰি নাথাক এনে মই মোবাইলটো হেৰাইছি যা তই আহিব যা হেল্ল'
মই আজি কথাটো ৰিয়েলাইজ কৰিলোঁ কি মই বেলেগৰ পেটৰ কথা কিবা চিন্তা নকৰিলোঁ নিজেতে কৈছিলোঁ এতিয়া গম পালে আপুনি যে সদায় দুখীয়া বুঢ়াৰ পৰা 10 টকা 20 টকাকৈ মাৰি পেলাই মোবাইলটো কিনিছিল কিন্তু কি হ'ল হেৰাইছিল ন মোবাইলটো মই পালোঁ বুলিয়ে আপোনাক এতিয়া ৰিটাৰ্ণ দিব আহিছোঁ মই এনেকুৱা বিহেভিয়াৰ কেতিয়াও নকৰোঁ থেংক ইউ